কি হৈছে আচলতে, কেনেকে কি হ'ল? এই আমাৰ গাঁৱৰে ল'ৰা, নাম হৰিদেৱ আছিল, কম বয়সৰ ল'ৰা, 16 বছৰমান হৈছে মাত্ৰ। সি গোৱালপাৰাত থাকে, গোৱালপাৰাৰ দোকানতে থাকে, সৰুৰ পৰা দোকানতে আছে। এনেকৈ যোৱা দুদিনমান হ'ল ঘৰত অহা। ঘৰত আহি কি হ'ল মানে, আজি আবেলি এনেকুৱা এটা খবৰ শুনিলোঁ, কি কাৰণত সি মানে কি কৰিলে নাজানো, কিন্তু শুনামতে গাত পেট্ৰল মানে ঢালি লৈ জুই লগাই ট্ৰেইনৰ সন্মুখত মানে জাপ দিয়া বুলি শুনিছোঁ। ইয়াতে শুনিছিলোঁ আমি এই ফেচবুকত কিবা ভিডিঅ' আৰু ফেচবুকত এটা ভিডিঅ' দিছে 6 ছেকেণ্ডমানৰ, মই চাইছোঁ কিন্তু একো কোৱা নাই। আৰু এটা পোষ্ট আপডেট দিছে, মানে এইটোত লিখিছে মা মই যাব ওলালোঁ, মোক বেয়া নাপাবি বুলি এনেকৈ দিছে আৰু। আৰু ইয়াত আহিও কেইখনমান ফটো সি ফেচবুকত আপলোড কৰা বুলি ফেচবুকত আপলোড কৰা বুলি শুনিছোঁ, কিন্তু মই এতিয়া দেখা নাই, কিন্তু ভিডিঅ'টো মই প্ৰত্যক্ষ কৰিছোঁ, কিন্তু একো কোৱা নাই। 6 ছেকেণ্ডৰ ভিডিঅ' এটা সি আপলোড কৰিছে। ইয়াত আহি পেলাই সি দিছে নহয়, ইয়াতে কাৰণটোতো এতিয়ালৈকে জানিব পৰা হোৱা নাই, কাৰণ এতিয়ালৈকে জনা নাই। কাৰণ সৰু ল'ৰা, মাত্ৰ 16 বছৰ হৈছে, কি কাৰণ হ'ব পাৰে এতিয়াও। কেনেকুৱা আছিলে নে ল'ৰাটো? ল'ৰাটো ভাল ল'ৰা আছিলে, একদম মানে অমায়িক ল'ৰা আছিলে। দুখ কষ্টৰ মাজতে এনেকৈ কাম কৰে, ৰহস্যৰ মাজত আছে।